নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। তুলসীর তলে তলে মৃগ পহু চরে, তাকে দেখি রামচন্দ্রয় হরধনু ধরে। আজি কাতি বিহু, তুলসী তলৰ চাকি গুচি আর আকাশ বন্তিরে উদ্ভাসিত হব অসমৰ ইমূৰৰ পৰা সিমূৰ। রাজ্যজুৰি চলিছে কাতি বিহু পালনৰ প্রস্তুতি। কাতি বিহুর দিনা মেৰাপানীৰ কৃষকৰ হুমুনিয়া। খৰাং পৰিস্থিতিৰ বাবে মেৰাপানীৰ লক্ষীজুৰি, সোনাপুৰ আৰু লক্ষীবাড়ী অঞ্চলৰ বহু কৃষকে পানীৰ অভাৱত ৰুব নোৱাৰিলে নিজৰ মাটিডৰা। লক্ষ্মী আদৰিবলৈ চাকি জ্বলাবলৈ ন বুলি খাবলৈ নাই এমুঠিও ধান। ওদালগুৰিতো কাতি বিহুৰ ব্যাপক প্ৰস্তুতি। আকাশবন্তি জ্বলাব প্ৰতিঘৰ অসমীয়াই। নিজৰ নিজৰ শস্য পথাৰত ঔটেঙাৰ খোলেৰে সন্ধিয়াৰ ভাগত চাকি জ্বলাব শস্যৰ শ্ৰীবৃদ্ধিৰ কামনাৰে। শস্য শ্ৰীবৃদ্ধিৰ বাবে তুলসী তলৰ লগতে পথাৰত বন্তি প্ৰজ্বলন কৰি অসমীয়াই পালন কৰিব হেঁপাহৰ কাতি বিহু। মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৰ নতুন মাটিগাঁৱত চলিছে কাতি বিহুৰ প্ৰস্তুতি। সমগ্র রাজ্যতে আজি পালন করা হয়েছে কঙালীর উৎসব কাতি বিহু। মঙলদৈর 2 নম্বৰ মাছগাঁওয়ের পথারতো পরিলক্ষিত হল কাতি বিহু উপলক্ষে বোয়ারীসকলে পথারত বন্তি জ্বলার দৃশ্য। বঙ্গাইগাঁওতো কাতি বিহুর ব্যাপক প্রস্তুতি। অভয়াপুরীর শিঙিমারী গাঁওবাসীর মাজতো কাতি বিহুক লৈ সৃষ্টি হয়েছে আনন্দ উলাহ। ধাননি দ্বারা শ্রীবৃদ্ধি কামনা করে পথারত চাকি জ্বলাবলৈ গাঁওবাসী বিচারি আনিছে ভালরো ভাল ঔটেঙা। কৃষক রাইজে পালন করেছে কাতি বিহুর পরম্পরা, কিন্তু রঙিয়ার বগরীবাড়ির রাইজে এইবেলিও পালন করিব পৰা নাই কাতি বিহু। 3 বছৰ পূর্বে রঙিয়ার বগরীবাড়ির পুঠিমারী নৈত মথাউরি ছিগি হঠাতে অহা ঢলে অঞ্চলটির হেজার হেজার বিঘা কৃষিভূমি প্লাবিত করেছে। ইসরায়েল হামাসর ভয়ঙ্কর যুদ্ধর মাজতে গাজাত চিকিৎসালয়ত বোমা বর্ষণ। চিকিৎসালয়ত ভয়ঙ্কর বোমা বিস্ফোরণত 500ৰো অধিক লোক নিহত। আল আহলি আরব ব্যাপটিস্ট হাসপাতালত ভয়ঙ্কর বোমা বিস্ফোরণত সংঘটিত হয়। বিস্ফোরণের পিছতে হাহাকার পরিস্থিতির সৃষ্টি হয় গাজাত। সমগ্র বিশ্ব জোকারি গৈছে গাজার হাসপাতালত হওয়া এই হৃদয় বিদারক বোমা বিস্ফোরণের ঘটনায়। বিস্ফোরণের পিছতে ইসরায়েল আর হামাসের মাজত আরম্ভ হয়েছে বোকা ছটিওয়ার খেল। গাজার স্বাস্থ্যমন্ত্রীয়ে জানা মতে কমেও 5 শতাধিক নিহত হয়েছে এই আক্রমণত। গাজার চিকিৎসালয়ত বোমা বিস্ফোরণের পিছতে খঙত অগ্নিশর্মা হয়ে পড়েছে আমেরিকার রাষ্ট্রপতি জো বাইডেন। বোমা বিস্ফোরণের পিছতে ক্ষোভত ফাটি পড়েছে বলে টুইট করে ক্ষোভ প্রকাশ করে রাষ্ট্রপতি বাইডেনে। আজি যদি নির্বাচন হয় 11.5 অর্থাৎ 11.5 আসন জিকিব বিজেপি। লোকসভা নির্বাচনত আমি 12খন আসন জয়ী হওয়ার চেষ্টা করিম। লোকসভা নির্বাচনক লৈ তাৎপর্যপূর্ণ মন্তব্য হিমন্ত বিশ্ব শর্মার। 13 আর 14 নম্বর আসন বিজেপির হাতত নাই বলে মন্তব্য মুখ্যমন্ত্রী। এজিপি আর ইউপিপিএলের মিত্রতার সর লোকসভা নির্বাচনত অবতীর্ণ হব বিজেপি। লোকসভা নির্বাচনের বাবে ইতিমধ্যে আসনের ভাগ বটোয়ারা হয়ে গেছে। এতিয়া দিল্লির পর আহিব প্রার্থী তালিকা। লোকসভা নির্বাচনের মিত্রতা সন্দর্ভত এইদরে মন্তব্য করে মুখ্যমন্ত্রী। কংগ্রেস সাংসদ আর এপিসিসির সভাপতি ভূপেন বরাক তীব্র কটাক্ষ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। গান্ধী পরিয়ালের বিরুদ্ধেও আক্রমণাত্মক ডক্টর শর্মা। পূজার সময়ত বন্ধ নহয় মদর দোকান। বন্ধ দিলে আজি এই মদ কিনি স্টক করে থব। পূজার সময়ত ওয়াইন শপত বিক্রি সন্দর্ভত এই মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। আইসিসি বিশ্বকাপত দ্বিতীয়ত অঘত নেদারল্যান্ডসর হাতত পরাজিত হল শক্তিশালী দক্ষিণ আফ্রিকা। আইসিসির এদিনিয়া বিশ্বকাপত 3 দিনের ভিতর এয়া হয়েছে দ্বিতীয়ত অঘটন। দক্ষিণ কামরূপর সুন্তলীর ডকাইতি কাণ্ড। 3 জনিয়া ডকাইতি লুটিলে 5 লক্ষাধিক টাকা। এসবিআই সিএসপির স্বত্বাধিকারীক আক্রমণ করে ধন লুট। নিশা টুপামারি রশিদুল হকক ডেগাডেরে আক্রমণ। রশিদুল হকক বসাবলৈ অহা তৈবুল ইসলামকো আক্রমণ। জাগিরোদ আরক্ষীর জালত 3 অপহরণকারী। 2 কিশোরীক বিক্রি করবলৈ নিয়ার সময়তে জালত অপহরণকারী। ঢেকিয়াজুলির 2 কিশোরীক বহিরাজ্যলৈ নিয়ার পরিকল্পনা করেছিল। ঘটনার মূল মাস্টার মাইন্ড বাবুল আলী। দুর্গা পূজা বলে কলে জেলেপিয়ে বিশেষ গুরুত্ব লাভ করে। দুর্গা পূজার বতরত জেলেপি খাই পূজা চার আনন্দ সুকিয়া। গহপুরতো দেখবলে পয়া হয়েছে জেলেপির বৈভর। গ্রাহকসকলে ক্রমাৎ ভিড় করেছে জেলেপি কিনবলে। শারদীয় দুর্গোৎসবের মাজত এটা দিন পূজাস্থলী তুঙ্গত প্রস্তুতি চলিছে। নলবাৰীর বাদশর সার্বজনীন দুর্গা পূজা সমিতি অতিক্রম করলে 25টা বর্ষ। বাদশর দুর্গা পূজা স্থলীয় আয়োজন করেছে রূপালী জয়ন্তী বর্ষর আধ্যাত্মিকতার সাংস্কৃতিক অনুষ্ঠানের আয়োজন। তিনিচুকীয়াতো প্রস্তুতি তুঙ্গত উঠিছে শারদীয় দুর্গোৎসবর। তিনিচুকীয়াত মাদকদ্রব্য বিরোধী বার্তালৈ দুর্গা পূজার মন্ত্র প্রস্তুত করেছে শ্রীপুরিয়ার পূর্বাঞ্চল দুর্গা পূজা সমিতি। শারদীয় দুর্গোৎসবের মাজত মাত্র এটা দিন রাজ্য চৌদিকে পূজা মণ্ডপত চলিছে ব্যাপক প্রস্তুতি। গোয়ালপাড়া চহরের চক বাজারত দুর্গা পূজা কমিটিয়ে বিভিন্ন আর্হিরে পূজা মণ্ডপ সজায় ভক্তপ্রাণ রাইজক আকর্ষণের চেষ্টা করেছে। শারদীয় দুর্গা পূজাক লৈ ৰঙাপুৰাত উখল মাখল পরিবেশ। পূজাত এজন নতুন কাপড় ক্রয় করবলৈ রাইজে ভিড় করেছে কাপড়ের বিপণীসমূহত।
ডিব্ৰুগড়ত দুর্গা পূজা আয়োজনের ব্যাপক প্রস্তুতি জেলাখনত সরু বড় দুশরও অধিক পূজা মণ্ডপে ভক্তর মাজত চমক আর সর্বাধিক আকর্ষণের সৃষ্টি করব। সেই অনুপাতে পূজা অহার লগে প্রতিমার খনিকরার ওসর সাংঘাতিক চাহিদা বৃদ্ধি পায়। ধুবুরী জেলার গৌরীপুরার বাঘ মারার নাও খেলত অঘটন। টিপগাই নৈত চলা নাও খেলত নাও ডুবি কোনো মতে প্রাণ রক্ষা বহুজনের। নদীর মাজের সাঁতুরি পারলে আহে নাও খেলত অংশগ্রহণ করা খেলুয়ে। 370 বছরীয় পরম্পরার ঐতিহাসিক আউনিআটী সত্রত আজি কাতি বিহু উপলক্ষে প্রজ্বলিত হব 21 জোড়া আকাশ বন্তি। মানব সমাজের কল্যাণের অর্থে আকাশ বন্তিরে পোহরাই তুলিব মাজুলীর আকাশ। সত্রর বাকরিত বৈষ্ণবসকলে সাজু করে তুলিছে আকাশ বন্তি। দুর্গতি নাখিনি দেবী দুর্গা পূজালের মাজত মাত্র এটা দিন। ঢেকিয়াজুলীত জনজাতীয় বড়ো লোকসকলের পরম্পরাগত জাতীয় সাজত দেবী দুর্গার মূর্তি নির্মাণ করা হয়েছে। বড়ো জনগোষ্ঠীসকলের জাতীয় সাজত আটক ধুনিয়াকৈ নির্মাণ করা হয়েছে দেবী দুর্গার প্রতিমা। নুমলীগড়ত কাতি বিহুর আনন্দ উল্লাস ম্লান পেলাইছে বন্যহস্তিয়ে। বন্যহস্তিয়ে চরণীয়া পথার হওয়ার মরঙি পথারত নজলিল কাতি বিহুর বন্তি। কাতি বিহুর দিনট ধলা কছারি জাতিপটিয়া শালমারি গাঁও তেলিয়া গাঁওকে ধরে বহু গাঁওয়ার লোকে উজাগরে থাকি কষ্টে যাননি খেতি ধাননি পথার রক্ষা করার চেষ্টা চলাইছে। কষ্ট অনুযায়ী মূল্য নোপার খেতিয়কে কাতি তহিল করিলে তৈল খেজুরের গছ গোয়ালপাড়াত পর্যাপ্ত মূল্য নোপার আর মাটির উর্বরা শক্তি হ্রাস হওয়ার খেতিয়কে কাতি তহিল করিলে তৈল খেজুরের গছ। মৰাণত কৃষি বিভাগত 36 বেগ ঘেঁহু আটা মিলত উদ্ধারক চাঞ্চল্য। কৃষকর অহা বীজ আটা মিলত বিক্রি করা দালাল চক্রের বিরুদ্ধে মৰাণ আরক্ষী থানাত এজাহার দাখিল আহোম জাতীয় গণমঞ্চর কেন্দ্রীয় সহকারী সম্পাদক অকন ভূঞা। রাজ্যের ভিন্ন প্রান্তর কাজিরঙাতো চলিছে দুর্গা পূজার ব্যাপক প্রস্তুতি। কাজিরঙার কহরা বারোয়ারি শ্রী শ্রী দুর্গা পূজার এইবারের মূল আকর্ষণ ইসরোর চন্দ্রযান। ঢেকিয়াজুলীর 2 নম্বর মেধি চুবুরীত আবাসিক এলাকা তুলা উদ্যোগ স্থাপন করাক প্রতিক্রিয়া। নীতি বহির্ভূতভাবে যাবতীয় নথিপত্র অবিহনে তুলা উদ্যোগ দিয়ে প্রদূষণ সৃষ্টি করার জনস্বাস্থ্যলৈ কঢ়িয়াইছে ভাবুকি। কটকটিয়া নিরাপত্তার মাজত বেঙেরির তরানি দলঙ্গর সমীপত উদ্ধার করা 81 mm মর্টারে চাঞ্চল্য সৃষ্টি করেছে। ভারতীয় সেনাই বুধবারে নিষ্ক্রিয় করে মর্টারটো। তরানি খেতিয়ক অরুণ মরাণর খেতিপথারত ট্রেক্টরে হাল বাই থাকার সময়তে নাঙলর ফাং মাটির তলত লগাত উদ্ধার হয়েছিল 81 mm মর্টার। জাগিরোডর জোনবিলত অঘটন। গা ধুবলে যাওয়া 12 বছরীয় কিশোরের হলিল সমাধি। মৃত পঞ্চম শ্রেণীর ছাত্র সাহাবুল আলী মঙ্গলবারে সমনীয়া সুত্রে গা ধুবলে গৈছিল। বুধবারে SDRF আর স্থানীয় রাইজে উদ্ধার করে মৃতদেহ। হোজাইত ডিব্রুগড় আরক্ষীর অভিযানত গ্রেপ্তার হয়েছে সামাজিক মাধ্যমত খ্রিস্টান ধর্মের প্রচার করা এজন লোক। আরক্ষীয় কাকিরপুর গ্রেপ্তার করেছে পবিত্র বসুমতারী নামের লোকজনক। লোকজনে ডিব্রুগড়ের ঠিকনার সামাজিক মাধ্যমত ধর্মর প্রচার চলাইছে। সরকারের পর্যটন বিভাগের দ্বারা মোহনবাড়ী বিমান বন্দরের সমীপর পথত নির্মিত অস্থায়ী আদরণী তোরণত জাতির স্বাভিমানের প্রতীক জাপি অপমানজনকভাবে সংস্থাপিত। জাপিক অপমান করার প্রতিক্রিয়া লাহওয়াল আঞ্চলিক ছাত্র সন্থা জাতীয়তাবাদী যুব ছাত্র পরিষদর। বাক্সাত হাতি মানুষের সংঘাত দূর করিবর বন বিভাগে গ্রহণ করিব বিশেষ ব্যবস্থা। দুটাক বনরিয়া হাতি করিব রেডিও কলারিং। ভারত সরকার আর সরকারের বৈঠকত বন বিভাগে লব এই ব্যবস্থা। হাতির গতিবিধি নিরীক্ষণ করবলে বন বিভাগে বনরিয়া হাতি করিব রেডিও কলারিং। কাতি বিহুর আনন্দর মাজতে মাজুলীত শোকাবহ ঘটনা। ব্রহ্মপুত্রর বুকুত হলিল সমাধি। অঞ্জন পায়ে নামের এজন ছাত্রর মাজুলীর আউনিআটি হেমচন্দ্র উচ্চতর মাধ্যমিক বিদ্যালয়ের অষ্টম শ্রেণীর ছাত্র অঞ্জন পায়েং মাজুলীর উপর বটিয়ামারিত এই শোকাবহ ঘটনা। কাতি বিহুর আনন্দর মাজতে মাজুলীত শোকাবহ ঘটনা। ব্রহ্মপুত্রর বুকুত হলিল সমাধি। অঞ্জন পায়ে নামের এজন ছাত্রর মাজুলীর আউনিআটি হেমচন্দ্র উচ্চতর মাধ্যমিক বিদ্যালয়ের অষ্টম শ্রেণীর ছাত্র অঞ্জন পায়েং মাজুলীর উপর বটিয়ামারিত এই শোকাবহ ঘটনা। জোরদার গতিত অঞ্জননাথর হত্যা তদন্ত। ভরলত উদ্ধার গীতাশ্রীর মোবাইল ফোন। আরক্ষীর অভিযানত ভরল নদীর পর উদ্ধার মোবাইলটো। গীতাশ্রীর ভগ্নী নেহাই পেলাইছিল মোবাইলটো। গাজাত হাসপাতালত বোমা বিস্ফোরণত 5 শতাধিকরও অধিক লোক নিহত হওয়ার পিছতে বিশ্বের বিভিন্ন দেশত আরম্ভ হয়েছে প্রতিবাদ। ইসরায়েলের সবরিয়া রাষ্ট্র জর্ডানের আম্মানত ইসরায়েলের বিরুদ্ধে ব্যাপক প্রতিবাদী কার্যসূচী রূপায়ণ। জর্ডানত ইসরায়েলি দূতাবাসের সম্মুখতো প্রতিবাদ। হোজাইত হিন্দু কিশোরী ফুচলাই পলুয়াই নিয়া শাহানুর আলী খান গ্রেপ্তার। হোজাই আরক্ষীয়ে রায়কোটা গাঁওয়ার শাহানুরক গ্রেপ্তার করে উদ্ধার করেছে কিশোরীগীক। নগাঁত ভাড়া ঘর অকলে রখা অবস্থা আরক্ষী উদ্ধার করে 13 বছরীয় কিশোরীগীক।
মেৰাপানীত গাঁওবুঢ়াৰ প্ৰহাৰত আহত এজন লোক গাঁওবুঢ়াই হেলমেটেৰে আক্ৰমণ কৰাৰ ফলত গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে মেৰাপানীৰ নবীন বৰা নামৰ যুৱকজন। ধেমাজি চহৰৰ সমান্তৰালভাৱে গ্ৰাম্যাঞ্চলত শাৰদীয় দুৰ্গা পূজা উদযাপনৰ ব্যাপক প্ৰস্তুতি। ধেমাজি সদৰৰ সমীপৱৰ্তী বঙালমাৰী মিচিং গাঁৱৰ শ্ৰী শ্ৰী আই কামেশ্বৰী থানতো 66 সংখ্যক দুৰ্গা পূজাৰ আয়োজন। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে তিনিচুকীয়াৰ গাঁওসমূহতো কাতি বিহু উদযাপন। বৰ লাইফুলি কুকুৰাই খোৱা গাঁৱত ঘৰৰ চোতালত এনেদৰে কণকণ শিশুসকলৰ লগতে মহিলা পুৰুষসকলে তুলসীৰ পুলি ৰোপণ কৰি সন্ধিয়াৰ ভাগলৈ বন্তি প্ৰজ্বলন কৰিব। কাতি বিহু উপলক্ষে যোৰহাট নগৰত দীপ বৰা নামৰ এজন যুৱকৰ প্ৰশংসনীয় পদক্ষেপ। বাৰীত গজা প্ৰায় 1500 তুলসী পুলি যোৰহাট নগৰলৈ লৈ আনি ৰাইজৰ মাজত বিনামূলীয়াকৈ বিতৰণ কৰে দীপ বৰাই। শিক্ষক আৰু শিল্পী সমাজক চৰকাৰে হিতাধিকাৰী সজোৱাক লৈ দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া। হাজাৰ হাজাৰ কোটি টকাৰ ঋণ লৈ হিতাধিকাৰী সৃষ্টি কৰা ৰাজনীতিয়ে ৰাজ্যৰ অৰ্থনীতিত বাৰুকৈয়ে প্ৰভাৱ পেলোৱা বুলি উল্লেখ শইকীয়াৰ। শাৰদীয় দুৰ্গোৎসৱৰ সময়তে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ শ শ দৰ্শকক মন্ত্ৰমুগ্ধ কৰিবলৈ ন উদ্যমেৰে সাজু হৈছে দক্ষিণ কামৰূপৰ বিখ্যাত পৰম্পৰাগত যাত্ৰা পাৰ্টীৰ দলসমূহ। ছয়গাঁৱত আগশাৰী নাট্যগোষ্ঠী বিষ্ণুজ্যোতি নাট্যগোষ্ঠীৰ আখৰাগৃহত বৰ্তমান দেখিবলৈ পোৱা হৈছে যুদ্ধং দেহী পৰিৱেশ। সমলিংগৰ অধিকাৰক লৈ কেন্দ্ৰীয় চৰকাৰে কমিটি গঠন কৰিব। কমিটিয়ে সমলিংগৰ অধিকাৰ সুৰক্ষা আৰু আনুষাংগিক দিশৰ বিবেচনা কৰিব। মহানগৰীৰ ছয়মাইলত 1500 কোটি টকা ড্ৰাগছ জব্দ। মণিপুৰী ৰাইজ নামৰ হোটেলত এছটিএফে জব্দ কৰে 6 কিলোগ্ৰাম ড্ৰাগছ, লগতে আটক কৰে 3 সৰবৰাহকাৰী। গুৱাহাটী ৰেলৱে ষ্টেচনত ফোন জব্দ। তেজস এক্সপ্ৰেছৰ পৰা জব্দ 9.96 গ্ৰাম ফোন। এফালে গছ ৰোপণ, আনফালে চৰকাৰী বিষয়াৰ বন ধ্বংস। প্ৰকাণ্ড প্ৰকাণ্ড গছ কাটি ধন সংগ্ৰহ। বটদ্ৰৱাৰ উন্নয়ন খণ্ডৰ বিষয়াৰ বিডিঅ' শিখা গগৈয়ে কাৰ্যালয় চৌহদৰ ভিতৰত গছ কাটি তহিলং কৰি বিক্ৰী কৰাৰ অভিযোগ। আগন্তুক শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ এটা দিন। সাজু হৈছে দৰঙৰ খাৰুপেটীয়াত নেতাজী নগৰ পূজা কমিটি। পশ্চিমবংগৰ পৰা অহা শিল্পীসকলে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে পূজা মণ্ডপ। হাজোৰ বৰম্বৈৰ পানী খাইটিত ভয়ংকৰ ঘটনা। যৌতুক বিচাৰি স্বামীয়ে ৰাজপথতে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰি অচেতন অৱস্থাত পেলাই থৈ গ'ল পত্নীক। পানী খাইটিৰ হামিদ আলীয়ে প্ৰহাৰ কৰিলে পত্নীক। নৱৰাত্ৰি উদযাপনেৰে উৎসৱমুখৰ হ'ল উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰ। ফুল্ল অনা বৈদিক পৰম্পৰাৰে পৰম শিৱ মন্দিৰত যাগযজ্ঞ আহুতিৰে বন্দিত হ'ব দেৱী দুৰ্গা। বানাৰসৰ 37 গৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণত গদ গদ পৰম শিৱ মন্দিৰ। শিৱসাগৰৰ উমা শিল্পালয়ত 70 গৰাকীৰো অধিক মা দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ সম্পূৰ্ণ কৰি শেষ পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল। শিৱসাগৰ চহৰৰ উপৰি ডিমৌ, আমগুৰি, নাজিৰা, ডিগবৈ আদি স্থানলৈ দুৰ্গাৰ প্ৰতিমা প্ৰেৰণ কৰিব বুলি সদৰি কৰে শিল্পীসকলে। 26 অক্টোবৰৰ পৰা গুৱাহাট আৰম্ভ হ'ব 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া। ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে অসমৰ প্ৰথমটো দল ৰাওনা। অসম দলৰ চিফ দ্য মিছনৰ দায়িত্বত আছে হেমন্ত কলিতা। গহপুৰৰ ছয়দুৱাৰ উন্নয়ন খণ্ডত অমৃত কলক যাত্ৰা কাৰ্যসূচী। এই যাত্ৰাত অংশগ্ৰহণ কৰে তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাস, গহপুৰৰ বিধায়ক উৎপল বৰাই। দেৱী দুৰ্গাৰ প্ৰতিমাসমূহত অন্তিম পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল। গহপুৰৰ 20ৰো অধিক মৃৎশিল্পালয়ত দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰশ দি আ অলংকাৰেৰে সজাই পৰাই তুলিছে। পূৰ্বতকৈ এইবেলি আ অলংকাৰৰ লগতে সাজ সজ্জাত কিছু খৰচ বৃদ্ধি পাইছে, যাৰ বাবে এইবেলি মূল্যও কিছু বৃদ্ধি কৰিছে প্ৰতিমাৰ খনিকৰসকলে। বাক্সাত হাতী হত্যাকাৰী ৰবেন গোয়াৰীক গ্ৰেপ্তাৰ। বিদ্যুৎস্পৃষ্ট কৰি বনৰীয়া হাতী হত্যা কৰা বাক্সাৰ মধুপুৰৰ ৰবেন গোয়াৰীক গ্ৰেপ্তাৰ কৰিছে বন বিভাগে। ৰবেন গোয়াৰীয়ে ধাননি পথাৰৰ বনৰীয়া হাতীৰ পৰা সুৰক্ষা দিয়াৰ বাবে সংযোগ কৰিছিল বিদ্যুৎ পৰিবাহী তাঁৰ। ইতিমধ্যে বন আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱা ৰবেন গোৱাৰীক জেল হাজতলৈ প্ৰেৰণ। হাতী হত্যাকাৰী ৰবেন গোৱাৰীক গ্ৰেপ্তাৰ কৰাক লৈ সন্তোষ প্ৰকাশ কৰিছে ৰাইজে। ৰঙিয়াত 4 কেজি নিষিদ্ধ গাঞ্জা সহ নগদ 2 লাখ টকা জব্দ। উদ্ধাৰ হোৱা আফিমখিনিৰ বজাৰ মূল্য 24,60,000 টকা। গাঞ্জা আফিমসহ গ্ৰেপ্তাৰ পঞ্জাৱৰ 2 সৰবৰাহকাৰীক। এক গোপন খবৰৰ ভিত্তিত সোমবাৰে নিশা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ অভিযান ৰঙিয়া আৰক্ষীৰ ট্ৰাকখনৰ তালাচী চলাই এটা বিশেষ চেম্বাৰত লুকুৱাই অনা নিষিদ্ধ আফিমখিনিয়ে জব্দ কৰে আৰক্ষীয়ে। হাতচিঙিমাৰীৰ চোৰাঞ্চলৰ উন্মুক্ত ভাৰত বাংলা সীমান্তত বিএছএফৰ অভিযানত বৃহৎ সংখ্যক গৰু মহ আটক কৰা হয়, লগতে 3 চোৰাং গৰু সৰবৰাহকাৰীক আটক। নলবাৰীৰ মালিকুছিৰ এগৰাকী বোৱাৰীৰ আত্মহত্যাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি। ইছমাইল আলীৰ পত্নী চুমি বেগমে সোমবাৰে চিপ লৈ আত্মহত্যা কৰে। স্বামীৰ পৰিয়ালৰ বিৰুদ্ধে শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযোগ। মানকাছৰত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত থিতাতে মৃত্যু এগৰাকী মহিলাৰ। স্বামীৰ সৈতে বাইকত আহি থকা অৱস্থাত ডাম্পাৰৰ তলত সোমাই যায় মৃত মহিলাগৰাকী মল্লিকা খাটন।
আহোমলেণ্ডৰ দাবীক অবাস্তৱ আখ্যা দিয়াৰ পিছত উজনি অসম সুৰক্ষা পৰিষদ আৰু দয়ানন্দ বৰগোহাঁইৰ বিৰুদ্ধে সৰব টাইপা কেন্দ্ৰীয় সমিতি। দয়ানন্দ বৰগোহাঁই বিজেপিৰ এজেণ্ট আখ্যা, উজনি অসম সুৰক্ষা পৰিষদত কোনকেইটা আহোম সংগঠন আছে, ৰাজহুৱা কৰাৰ দাবী। গুৱাহাটী বিশ্ববিদ্যালয়ত অসমৰ ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়া, বিদ্যাভাৰতী উচ্চ শিক্ষা সংস্থাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ উচ্চ শিক্ষাৰ শিক্ষক আলোচনা চক্ৰত অংশগ্ৰহণ ৰাজ্যপালগৰাকী। নুমলীগড়ত ভয়ংকৰ ঘটনা, এনআৰএলত কৰ্মসংস্থাপনৰ প্ৰলোভনেৰে কাৰ্বি আংলঙৰ এগৰাকী যুৱতীক যৌন নিৰ্যাতন। লেটেকু জান ঔগুৰি চাপৰিৰ আমজাদ আলীৰ বিৰুদ্ধে অভিযোগ, বৰ্তমান পলাতক লম্পট আমজাদ আলী। ডিঙত টিউচন শিক্ষকৰ কুকৰ্ম, নিচাজাতীয় দ্ৰব্য খুৱাই নৱম শ্ৰেণীৰ ছাত্ৰীৰ অপকৰ্মত লিপ্ত হোৱাৰ অভিযোগ শিক্ষক মহম্মদ বাতিনৰ বিৰুদ্ধে। যৌন সম্পৰ্কৰ ভিডিঅ' ৰেকৰ্ডিং কৰি নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক ব্লেকমেইলিং কৰি আহিছিল লম্পট শিক্ষকজনে, মেট্ৰিক পৰীক্ষাত পাছ কৰোৱাই দিয়াৰ প্ৰলোভন দিছিল নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। বড়োলেণ্ড বিশ্ববিদ্যালয়লৈ নাহিল নাকৰ দল, বিশ্ববিদ্যালয়খনৰ আভ্যন্তৰীণ মান নিৰ্ণয়ৰ বাবে পৰিদৰ্শন কৰাৰ কথা আছিল দলটোৱে, ঘটনাত ষড়যন্ত্ৰৰ গোন্ধ পাইছে এপছে। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ দুৰ্নীতিগ্ৰস্ত বিতৰ্কিত উপাচাৰ্য লাইছৰাম লাডু সিঙক শীঘ্ৰে অপসাৰণৰ দাবী এপছৰ। উপাচাৰ্যগৰাকীৰ অপসাৰণৰ দাবীত এপছুৱে পুনৰ ধাৰাবাহিক আন্দোলনৰ হুংকাৰ প্ৰদান কৰে। বাক্সাৰ জালাহত ককলাবাৰী মণ্ডল বিজেপিৰ মোৰ মাটি মোৰ দেশ কাৰ্যসূচীৰ জৰিয়তে অমৃত কলহ অভিযানৰ সমদল অনুষ্ঠানত 5 শতাধিক লোকৰ অংশগ্ৰহণ। কলিয়াপুৰৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ হাতীমুৰাৰ মহিষমৰ্দিনী দুৰ্গা মন্দিৰত চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি। হাতীমুৰা মহিষমৰ্দিনী দুৰ্গা মন্দিৰত 270 বছৰ ধৰি নিৰলে চলিছে দুৰ্গাৰ উপাসনা। কাজিৰঙাত উচ্ছেদৰ বিৰোধিতাৰে বোকাখাটত উত্তাল প্ৰতিবাদ, ৰাজ্যৰ দল কৃষকমন্ত্ৰী সংগ্ৰাম সমিতি আৰু জীপাল কৃষক শ্ৰমিক সংঘৰ উদ্যোগত প্ৰতিবাদ, প্ৰতিবাদী সমদলেৰে বোকাখাটৰ মহকুমাধিপতিৰ কাৰ্যালয়ত ঘেৰাও। দুৰ্গা পূজাৰ প্ৰাক্ষণত মঙলদৈত শোকাবহ পথ দুৰ্ঘটনা। মঙলদৈত কোঁৱৰ পাৰাত ডাম্পাৰ আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষত থিতাতে নিহত এজন যুৱক আৰু আহত দুজন। 28 অক্টোবৰত ছবিগৃহলৈ আহিব অসমীয়া চলচ্চিত্ৰ ৰাঘৱ। ইতিমধ্যে ৰাঘৱৰ প্ৰচাৰ চলাইছে ৰাজ্যৰ সৰ্বত্ৰে। মঙলবাৰে কুঁৱৰীটোল গান্ধী পথাৰত টীম ৰাঘৱে চলালে প্ৰচাৰ। বোকাখাটৰ ৰাজপথত বিধায়ক অখিল গগৈ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী, জীপালৰ কৃষক নেতা পুনেশ্বৰ নৰহৰৈ সহযোগ এই প্ৰতিবাদী কাৰ্যসূচীত। কাজিৰঙাৰ দ্বিতীয় সংযোজনৰ ভূমি অধিগ্ৰহণৰ বিৰুদ্ধে প্ৰতিবাদ। তেজপুৰত মিস্ত্ৰী আৰু শ্ৰমিক সন্থাৰ উত্তাল প্ৰতিবাদ, 100 শ্ৰমিকৰ অংশগ্ৰহণ। অসম গৃহ আৰু অন্যান্য নিৰ্মাণ শ্ৰমিক কল্যাণ পৰিষদে শ্ৰমিকক অৱহেলা কৰাৰ গুৰুতৰ অভিযোগ, প্ৰাপ্য ধন বিচাৰি তীব্ৰ প্ৰতিবাদ। বোকাজানত 12 লাখ টকাৰ বাৰ্মিজ চুপাৰি জব্দ, এখন ট্ৰাকৰ পৰা জব্দ বাৰ্মিজ চুপাৰিখিনি এখন ট্ৰাকৰ গোপন চেম্বাৰত কঢ়িয়াই আনিছিল চুপাৰিখিনি। খটখটি আৰক্ষীৰ অভিযানত জব্দ 40 বস্তা বাৰ্মিজ চুপাৰি, আটক ট্ৰাকখনৰ চালক ইউছুফ আলী। নলবাৰীৰ মুকালমুৱা আদ্ৰাতাৰীৰ বৰক্ষেত্ৰী নৱৰাত্ৰি দুৰ্গা পূজাস্থলীত চলিছে 57 সংখ্যক দুৰ্গা পূজা। নৱৰাত্ৰি উপলক্ষে 9 গৰাকী কুমাৰীক দেৱী দুৰ্গাৰ ৰূপত পূজা অৰ্চনা। শিৱসাগৰত গণশিল্পী বিক্ৰম সিং য়েইনৰ স্মৰণী ভৱন উদ্বোধন। শিৱসাগৰৰ দিচাংমুখত জিলা পৰিষদৰ উদ্যোগত নিৰ্মাণ কৰা আটকধুনীয়া ভৱনটো উদ্বোধন কৰা হয়। দিচাংমুখলৈ অহা পৰ্যটকসকল থাকিব পাৰিব ভৱনটোত। বিক্ৰম সিং য়েইন কালচাৰ কাম মৰেম অকুম নামৰ ভৱনটো মাংগলিক কাৰ্য তথা বন্তি প্ৰজ্বলনেৰে উদ্বোধন কৰে জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অশ্বিনী দলে আৰু মিচিং স্বায়ত্তশাসিত পৰিষদৰ প্ৰশান্ত কুমাৰ বৰিয়া। দবকাৰ জাবৰা খোৱাৰ প্ৰশাসনৰ উচ্ছেদ অভিযান, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত চৰকাৰী ভূমিত উচ্ছেদ প্ৰশাসনৰ। বুলডোজাৰ চলাই ভাঙি পেলোৱা হ'ল বহুকেইখন অবৈধ দোকান। দবকা প্ৰশাসনৰ উচ্ছেদ অভিযানলৈ সমৰ্থন স্থানীয় লোকৰ। স্থানীয় লোকৰ মতে ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা অবৈধ দোকান পোহাৰৰ বাবে সঘনাই পথটোত সংঘটিত হৈছে দুৰ্ঘটনা। বিশ্বনাথৰ 5 নম্বৰ চতিয়া গাঁও পঞ্চায়তত বিয়াগম কেলেংকাৰী। ভেলুগুৰিৰ নতুন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত মাটি পেলোৱাৰ নামত দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ। লাচিত পাতৰ নামৰ ঠিকাদাৰজনৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ। জিলা পৰিষদৰ পুঁজিৰে স্বাস্থ্যকেন্দ্ৰটোলৈ মাটি পেলোৱাৰ নামত আবণ্টিত হৈছিল প্ৰায় 5 লাখ টকা। মাত্ৰ 3 গাড়ী মাটি পেলাই লাচিত পাতৰ নামৰ ঠিকাদাৰজনে সমুদায় ধন আত্মসাত কৰাৰ অভিযোগ। ৰাইজৰ বিধায়ক প্ৰমোদ বৰঠাকুৰৰ অতি ঘনিষ্ঠ ঠিকাদাৰ লাচিত পাতৰ। তেজপুৰত ৰাঘৱৰ প্ৰচাৰ, ৰাঘৱ কলা কুশলীসহ তেজপুৰত উপস্থিত হৈ প্ৰচাৰ অভিযান চলালে অভিনেতা যতীন বৰাই। ৰাঘৱক দৰ্শকে আদৰি ল'ব বুলি আশাবাদী যতীন বৰা। দবকাত ড্ৰাগছৰ বিৰুদ্ধে অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ ৰাজীৱ উদ্দিন নামৰ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ। দবকাৰ গণিপুৰ বাইপাছৰ পৰা আটক সৰবৰাহকাৰীটোক।
বিতর্কত মাজুলী মিউজিক ফেস্টিভেল মাজুলী মিউজিক ফেস্টিভেলৰ উদ্যোক্তাৰ বিৰুদ্ধে গায়ক নীলোৎপল বৰাৰ ছ'চিয়েল মিডিয়াত বিষোদগাৰ এবছৰে মাননি নিদিয়াৰ অভিযোগ লামডিঙৰ সুভাষ পল্লীৰ তাপস দত্তৰ ঘৰত চোৰৰ চাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে প্ৰায় 5 লাখ টকাৰ সামগ্ৰী এঘাৰ দিনে অব্যাহত ইজৰাইল আৰু হামাছৰ যুদ্ধ ইজিপ্ত সীমান্তৰে গাজালৈ সাহায্য সামগ্ৰী প্ৰেৰণ ইজৰাইলৰ আক্ৰমণত হামাছৰ কেইবাজনো কমাণ্ডাৰ নিহত আজি ইজৰাইল ভ্ৰমণ কৰিব আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে আজি মুকলি হ'ব জোৰোদৰ শ্ৰদ্ধাঞ্জলি উড়ান সেতু মুখ্যমন্ত্ৰী ৰাজ্যৰ বাবে মুকলি কৰিব সেতুখন 20 বছৰলৈ হ্ৰাস পাব যানজঁটৰ সমস্যা ৰং তুলিকাৰে সজাই পৰাই তোলা হৈছে নিৰ্মীয়মান জোৰোদ উড়ান সেতুখন পৰিদৰ্শন কৰি কামৰ অগ্ৰগতিৰ বুজ লৈ মুখ্যমন্ত্ৰী ডঃ শৰ্মাই 20 বছৰলৈ যানজঁটৰ সমস্যা হ্ৰাস পাব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ গুৱাহাটীত মেট্ৰ' ৰেল সেৱা সম্ভৱ বুলিও কয় মুখ্যমন্ত্ৰী বৰডুমছাৰ কণা পথাৰ চাহ বাগিচাত অসম চাহ মজদুৰ সংঘৰ 14খন বাগিচাৰ কৰ্মচাৰীৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ শ্ৰমিকসকলক স্থায়ী নিযুক্তি ন্যায্য দৰমহাৰ পৰা বঞ্চিত বছৰেকীয়া ভ্ৰমণ ভাট্টা ৰন্ধন গেছ প্ৰদানৰ দাবীৰে এই প্ৰতিবাদ কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ মিজোৰাম ভ্ৰমণৰ দ্বিতীয় দিন কালি আছিল মিজোৰামত নিৰ্বাচনী প্ৰচাৰ চলালে ৰাহুল গান্ধীয়ে আইজলৰ পৰাই প্ৰধানমন্ত্ৰী মোদীক কটাক্ষ কৰিলে ৰাহুলে ইজৰাইলক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী কিন্তু একে সময়তে মণিপুৰক লৈ উদাসীন বুলিও সমালোচনা গুৱাহাটী পৌৰ নিগমৰ বিজেপি পাৰিষদৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠকৰ অন্ত ৰাজ্য চৰকাৰৰ আঁচনিসমূহ ৰূপায়ণৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদানৰ নিৰ্দেশ পাৰিষদক প্ৰায় এঘণ্টা ধৰি মুখ্যমন্ত্ৰীৰ সৈতে নিগমৰ পাৰিষদৰ বৈঠক মহানগৰীৰ বাট পথ উন্নয়নৰ বাবে প্ৰতিগৰাকী পাৰিষদক প্ৰদান কৰিব 5 কোটিকৈ টকা পূৰ্বে ঘোষণা কৰা 10 কোটি টকাৰ 5 কোটি টকা প্ৰদান কৰা হ'ব ডিচেম্বৰৰ পূৰ্বে নিগম এলেকাৰ দুৰ্গম পথসমূহ উন্নয়ন কৰাৰ লক্ষ্য মহানগৰীৰ পূজাসমূহ স্বচ্ছতা বজাই ৰাখিবলৈ প্ৰতিগৰাকী পাৰিষদক নিৰ্দেশ মুখ্যমন্ত্ৰী অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা বৃদ্ধিৰ বাবে হিতাধিকাৰীৰ নাম সংগ্ৰহৰ নিৰ্দেশ আজি 12 দিনত ভৰি দিলে ইজৰাইল হামাছৰ যুদ্ধই গাজাত চিকিৎসালয়ত বোমা বৰ্ষণত 5 শতাধিকৰ মৃত্যুৰ আশংকা যুদ্ধৰ মাজতে আজি ইজৰাইললৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন হামাছক সম্পূৰ্ণৰূপে নিঃশেষ কৰাৰ লক্ষ্যৰে ইজৰাইলক সহায় আমেৰিকাৰ আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান